এটা ডাঙৰ অভিযোগ দিলে যুৱকগৰাকীয়ে যেন হওক আমি অন্য এটা খবৰৰ মাজলৈ আহিছো বিজেপিয়ে নিযুক্তি কেলেংকাৰী কোনোপধ্যে বাহিৰত উলুৱাটো বিচৰা নাই নিযুক্তি কেলেংকাৰীত বিজেপিৰ সভাপতি জড়িত হোৱাৰ অভিযোগ উত্থাপিত হোৱাৰ পিছত বিধায়ক অখিল গগৈ এটা হৰব হৈ পৰিছে সভাপতিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে তদন্ত ঘোষণা কৰিব লাগে অভিযোগ উত্থাপিত হোৱাৰ বাবে সভাপতি ভবেশ কলিতাই পদত্যাগ কৰিব লাগিছিল বিজেপিৰ শূন্য সহনশীলতা নীতি এটা ৰাইজে বুজি পাইছে দেখত এতিয়া ফেসিষ্ট শাসন চলি আছে বুলি মন্তব্য অখিল গগৈ বিজেপিয়ে নিযুক্তি কেলেংকাৰী কোনোপধ্যে বাহিৰত উলুৱাটো বিচৰা নাই আৰু যিহেতু এতিয়া বিজেপিৰ সভাপতিৰ নাম সাঙুৰ খাই পৰিছে গতিকে তেনে ক্ষেত্ৰত সভাপতিগৰাকীৰ পদত্যাগো দাবী কৰিছে অখিল গগৈ সেইটো অভিযোগ উঠি আছে আৰু আটাইতকৈ ডাঙৰ কথা যে বিজেপিয়ে যেতিয়াই অভিযোগবিলাক উত্থাপন হয় তেতিয়া তেওঁলোকে এনেকুৱা এটা ভাও দিয়ে আপোনালোকে দেখিব যে আপুনি ভিক্টৰ দাসে কি কৈছিলে ভিক্টৰ দাসে কৈছিলে ঐ নামঘৰত কোন আছ তো লগে লগে বিজেপিয়ে গোটেই হাল্লা হুলস্থুল কৰি কলে যে নাই আমি কল খোৱা নাই কল খোৱা নাই কল খোৱা নাই চৰকাৰৰ এই যে কল খোৱা নাই এই কথাটো কিয় হৈছে আজি দ্বিতীয় কথাটো হ'ল যে এতিয়া ভবেশ কলিতাৰ ওপৰত যিটো অভিযোগ উত্থাপন হৈছে এজন পাৰ্টিৰ প্ৰেচিডেণ্টৰ ওপৰত তেওঁ নিজৰ সমষ্টিৰ এগৰাকী যুৱতীয়ে অভিযোগ উত্থাপন কৰিছে যে তেওঁৰ বিধায়কজনে এনেকৈ পইচা বিচাৰিছে গতিকে এই গোটেই ঘটনাটোৰ ওপৰত মুখ্যমন্ত্ৰীয়ে একদম তেওঁটো কৈ থাকে যে শূন্য সহনশীল মুখ্যমন্ত্ৰী নহয় দুৰ্নীতিৰ বিৰুদ্ধে বোলে শূন্য সহনশীল লগে লগে এনকোৱাৰী দিব লাগিছিলে নে নাই লগে লগে সভাপতি হিচাপে তেওঁ পদত্যাগ কৰা উচিত আছিলে নে নাই অভিযোগৰ এনকোৱাৰী কৰিবৰ কাৰণে তেওঁ ছৌ মুহূৰ্তত তেওঁ নিজেই সভাপতি হিচাপে পদত্যাগ কৰিব লাগিছিলে নাই কিন্তু ইমান যে তেওঁলোকে দুৰ্নীতিৰ প্ৰতি শূন্য সহনশীল এনেকুৱা ধৰণৰ ডাইলগ মাৰি মাৰি এতিয়া যে সৰিয়হৰ তলিত ভূত ওলাইছে এই কথাটোৱে বিজেপিৰ প্ৰকৃত চৰিত্ৰ অসমৰ মানুহে বুজি উঠিব পাৰিছে সংবিধানে কৈছে যে সমাজবাদ আমাৰ ভাৰতবৰ্ষৰ ব্যৱস্থাটোৰ এটা অংগাংগী অংগ তাৰ পাছত মুখ্যমন্ত্ৰীজনে পদত্যাগ কৰিব লাগে কাৰণ তেওঁ সংবিধানতে বিশ্বাস নকৰে বিজেপিৰ সংবিধানত লিখা আছে যে তেওঁলোকে ছেকুলাৰিজিম আৰু ছচিয়েলিজিমত বিশ্বাস কৰে ইমান ধুনীয়া পাৰ্টিটো এতিয়া মুখ্যমন্ত্ৰীজনে তেওঁলোকৰ বিজেপি দলৰ সংবিধানৰ যি কথা যে ছেকুলাৰিজিম তেওঁলোকে মানি ল'ব ছ'চিয়েলিজিম তেওঁলোকে মানি ল'ব তাৰ বিপৰীতে গ'ল আৰু এতিয়ালৈকে তেওঁক এতিয়ালৈকে ক্লেৰিফিকেশ্যন দিয়াৰ কথাও শুনা নাই মই তেওঁক কৈফিয়ত তলব কৰাৰ কথাও শুনা নাই আৰু তেওঁক এতিয়ালৈকে কোনো শাস্তিমূলক ব্যৱস্থা ওলোৱা নাই দেশত এতিয়া এক ভয়াৱহ ফেচিষ্ট শাসনৰ মাজেদি পাৰ কৰিছোঁ সকলো মানুহে এই কথাটো উপলব্ধি কৰিলেই দেশৰ ভাল হ'ব